আজি এই ডাউটনাট অ্যাপটো ডাউনলোড কৰক। ডাউটনাটে সামৰি ল'ব 6ৰ পৰা 12 লৈকে আপোনাৰ সকলোবোৰ ক্লাছৰ মেথছ, ফিজিক্স, কেমিষ্ট্ৰি আৰু বায়'লজিৰ ডাউটসমূহ। সমাধান পোৱা যাব তাকো অসমীয়াত। কেৱল মাত্ৰ আপোনাৰ প্ৰশ্নটোৰ এখন ফটো তোলক, সেইখন ক্ৰপ কৰক আৰু লগে লগেই ভিডিঅ'ত সমাধান পাওক। এনেধৰণৰ আৰু ভিডিঅ' চাবৰ বাবে ডাউটনাট অসমীয়া ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰক। হেল্ল' এভৰিৱান, আমাক এই কোৱেশ্চনটো দিয়া হৈছে ফাইণ্ড দ্য কিউব ৰুট অফ ইচ অফ দ্য ফলোয়িং নাম্বাৰ্ছ বাই প্ৰাইম ফেক্টৰাইজেশ্যন মেথড 64। মানে আমাক কৈছে 64ৰ কিউব ৰুটৰ আনচাৰটো কিমান হ'ব এইটো ওলাবলৈ, আৰু আমি প্ৰাইম ফেক্টৰাইজেশ্যন মেথডটো ইউজ কৰিব লাগিব। ঠিক আছে, দেখ চোৱা তোমালোকে প্ৰাইম ফেক্টৰাইজেশ্যন মেথডটো 64, 2 ডিভাইড কৰিলো কিমান হ'ব 32, আকৌ 2 ডিভাইড কৰিলো 16, আকৌ 2 ডিভাইড কৰিলো 8, আকৌ 2 ডিভাইড কৰিলো 4, আকৌ 2 ডিভাইড কৰিলো 2, আকৌ 2 ডিভাইড কৰিম কিমান আহিলে 1। ঠিক আছে, এতিয়া চোৱা 64ৰ প্ৰাইম ফেক্টৰছ আমি কি পালো, 2 ইনটু 2 ইনটু 2 ইনটু 2 ইনটু 2 ইনটু 2 আমি এই তিনিটাটোক এটা গ্ৰুপত বনাই ল'ব পাৰোঁ আৰু এই তিনিটাটোক এটা গ্ৰুপত বনাই ল'ব পাৰোঁ। ঠিক আছে, এতিয়া আমি যদি কিউব ৰুট কৰিব খোজোঁ, মানে ইয়াত 2 কিউব ইনটু 2 কিউব, আৰু কিউব ৰুট কৰিলে কিমান আহিব 2 ইনটু 2, সেইটোৱে লিখি দিম চোৱা তোমালোকে। Therefore, cube root is equal to 2 into 2. ইয়াৰ পৰা এটা 2 আহিব আৰু ইয়াৰ পৰা এটা 2 আহিব, 2 into 2. তে ফাইনেলি আমি কিমান পালো, cube root of 64 is equal to 4. ঠিক আছে, এইটো আমাৰ ফাইনেল আনসার। থ্যাংক ইউ।